এইটো মানে ফরেস্টে আপনার স্টাফত দিছে আর কি, আমার ভাঙা শিঙা বলি, সিহতের ওজন কেজি হিসাব মই লয়, এটু ভাল হলে তো মই নাললে হয়। ভাঙা শিঙা মই কেন, ভাঙা শিঙা হলে মই কিনিছু 25 টাকা 26 টাকা 27 টাকা এনেক কেজি হিসাবে লইছু। কিমানখন সাইকেল আপনার? 13-14টা সাইকেল আছিল। আপনাদের ফরেস্ট বিভাগের যেটু রেঞ্জ আছে, রেঞ্জ আপনার ইয়াতে আহি বিক্রি করেছে না আপনাদের তাতে গই লয়ে? না, ইহতর আইছে আহি ওজন ওজন করে দিছে, রেঞ্জ নাই তাহার, ইহতর স্টাফ আইছিল। নাজানো, মই কিনিছো দোকানত, আনি দিছে, মই লৈছো ভাঙা শিঙা। ৰেঞ্জৰ অহা নাই, সিহঁতে 3-4 জন আহিছিল, সিহঁতে লৈ গৈছে। হয়, মই প্ৰথমতে আপোনালোকক ধন্যবাদ জনাইছোঁ। মই ইয়াতে বেছি দিন হোৱা নাই, 10 দিনমান হ'ল অহা। ইয়াতে আহি এনে চালোঁ জেগাবিলাক, গোটেইখিনি বস্তু ইয়াতে মানে অফিচটো অলপ লেতেৰা হৈ আছিল আৰু গোটেই পৰিৱেশটো। একচুৱেলি বিক্ৰী কৰা নহয় ইয়াতে বহুত দিন ধৰি, আমাৰ ওচৰতে বহুত চাই ভাঙা চিঙা লোহা কিবা কিবি আছিলে। তাৰপাছত ইয়াৰে যিকেইজন কিছুমান ল'ৰা ক'লে চাই ইয়াতে বহুত লেতেৰা হৈছে, এইখিনি আমি এনে বহুত দিন পৰি আছে, চিজ কৰাও নহয়, এইখিনি আমি এই দোকান এখন আছে ইয়াতে, তাতে ভাঙা চিঙা লোহাত বিক্ৰী কৰোঁ। বোলো ঠিক আছে, চাফা কৰোঁ যিহেতু সেই গোটন কৰা, ঠিক আছে বিক্ৰী কৰি দে, ভাঙা চিঙা লোহাত বিক্ৰী কৰি দে, সেইখিনি বেলেগ একো নাই। এইটো যিখিনি চিজ কৰা বস্তু আছে এইখিনি আমি কেতিয়াও বিক্ৰী কৰিব নোৱাৰোঁ, এইবিলাক আপোনালোকক দেখুৱাম আমি। ইয়াত বহুত ধৰণৰ চিজ কৰা চাইকেল মেচিন এতিয়াও আছে, সেই বহুত পুৰণা আছে, এতিয়া মোটামুটি নাই বোলে তই 150-200খনৰ ওপৰত চাইকেল হ'ব। মেচিনৰ মোটামুটি 150টামান মেচিন আছে, আমি সেইবিলাক নকৰোঁ। যেনে চাইকেল এই কিবা কিবি পুৰণা আপোনাৰ চকা কিবা কিবি আছিল, এইখিনি যিখিনি আমাৰ ইয়াৰে ল'ৰা থাকে, স্থানীয় ল'ৰা থাকে আমাৰ ইয়াত কাম কৰি থকা, তেওঁলোকে ধৰক অলপ জাগাখিনি চাফা চিফা কৰাৰ কাৰণে বা অলপ মেচত খোৱাৰ কাৰণে, যদি অলপ ভাঙা চিখিনি বেছি আমি যদি মেচত খোৱাবৰ কাৰণে, এতিয়া বহুত ইয়াতে কাম কৰি আছে, লেবাৰৰ কাম কৰি আছে, বহুত কেইজন মানুহ ইয়াতে লগাই দিছোঁ, অলপ থকাৰ কাৰণে যাতে ৰুম গাটো ভাল হয়, এইখিনি কাৰণে টিংবিলাক ভাঙা আছিলে সেইবিলাকো চেঞ্জ কৰা হ'ল। সেনেকৈ সেইকাৰণে তেওঁলোকে কৈছে ঠিক আছে তহঁতি যদি পাৰা, মোৰতো ইমান এইবিলাক একো নাজানো, বেলেগ কি কৰা মানে ক'ত থাকে কেলে যে দূৰত অলপ আছিল, সেইখিনি তেওঁলোকে চেল কৰি দিছে। সেইটোৱে চিজ কৰা বস্তু বিক্ৰী কৰিব নোৱাৰে। এইটো আমি যিখিনি ইয়াত ভাঙা চিঙা আছে এইবিলাক কোনো চিজ কৰা নাই। এই যেনে চাইকেলৰ চকা এটা আছিল, স্প্ৰক আছিল, যেনে আপোনাৰ এই গাড্ৰাগৰাকীৰ কিবা চাইকেলৰ বল বা সেনেকুৱা চকাৰ পুৰণা গাড়ীৰ চকা সেইবিলাক আছিল, এই ছাইডত ৰখা আছিল। নতুন চাইকেল নাই, নতুন চাইকেলটো নাছিল মই দেখাত, কিন্তু মই যিখিনি সময়ত আছিলোঁ মইতো অলপ থাকি গৈছোঁ যে এখন তেওঁলোকে নতুন চাইকেল এখনো দিয়া নাই মোৰ ষ্টাফ কেইজন, চব পুৰণা চাইকেল আছিল। চাইকেল নাছিল মই দেখাত, কিন্তু এতিয়া যিমানখিনি এই ওচৰতে আছিলে তাতে বাইক আছে কিবা আছে এইবিলাকতো আমি কেতিয়াও বিক্ৰী কৰিব নিদিওঁ, বাইক থকা যি হয় চব আছে তাতে, বাকী মোৰ ষ্টাফকো দিব পাৰে। মই একচুৱেলি বিক্ৰী কৰা নাই, একচুৱেলি মানে বিক্ৰী কৰিব এইটো পৰি আছে, যিহেতু জেগাটো চাফা কৰিছোঁ, চাফা কৰোঁতে ধৰক কেনেকুৱা হৈছে, বহুত লেতেৰা হৈ আছে, আগতে যেনেকুৱা এটা পৰিৱেশ আছে সেইটো গোটেই জেগাটো মই চাফা কৰিব দিলোঁ। চাফা কৰাৰ কাৰণে যিখিনি বস্তু ক'ৰবাত ক'ৰবাত পৰি আছে কিবা কিবি বস্তু, সেইখিনি বস্তুৱে বিক্ৰী কৰিছে, তাৰমানে ক'ৰবাত জংঘলৰ মাজত বিক্ৰী কৰে কিবা এটা বস্তু পৰি আছে, চাফা কৰাৰ পিছত ওলাবতো সেইখিনি বস্তু মানে ভাঙা চিঙা লোহাত বিক্ৰী হৈছে, কোনোবা পাব্লিকক দিয়া নাই, পাব্লিকক ভাঙা চিঙা লোহাত বিক্ৰী কৰিছে। অৰ্ডাৰটো কোনে দিব? অৰ্ডাৰ দিয়া নহয়, অৰ্ডাৰ কৈ দিব, মোৰ অৰ্ডাৰ দিয়া নহয়, মোৰ ষ্টাফজনে কৈছে যে ছাৰ ভাঙা চিঙা বস্তু আছে কিবা কিবি আছে, সেইখিনি বস্তু আমি ভাঙা চিঙা লোহাত বিক্ৰী, ঠিক আছে বিক্ৰী কৰি দিব। চাইকেল হিচাপত নহয়, চাইকেল ডাইৰেক্ট চাইকেল নহয়, চাইকেলৰ ৰিং, স্প্ৰক, হেণ্ডেল, এনেকুৱা এইখন চাইকেল হিচাপততো, চাইকেল হিচাপতো নাই, চাইকেল হিচাপত হয়তো নহ'ব, চাইকেল নহয়, চাইকেলটো ভাল চাইকেল, এইবিলাক গোটেই ভাঙা চাঙা গুড়া কৰা মানে একদম সেই চাইকেল আৰু, চাইকেল বুলি ক'লেতো এখন নতুন চাইকেল হ'ব, চলাব পৰা চাইকেল হ'ব, এইটো একচুৱেলি ভাঙা চিঙা বস্তুটো বিক্ৰী কৰিলেতো ভাঙা চিঙা লগতে বিক্ৰী কৰিব।
রাইজে এটা কি বা দেখেছে কেন কি দেখেছে রাইজে পরে নতুন সাইকেল বিক্রি কেউ করে আমি না নতুন সাইকেল বিক্রি করব না নতুন সাইকেল আমি চলাম নতুন সাইকেলখান আমি বিক্রি কেউ করি নতুন সাইকেল ভাঙা সাইকেল বিক্রি করি নতুন সাইকেল ভাল আমি ভাল টাকা আমি তো কেজি ওজন বিক্রি করেছি কেজি হিসাবে বিক্রি করছো ঠিক আছে কিন্তু সাইকেল হিসাবে আমি বিক্রি করা হব এটা মই চলন মই আমি যদি পড়িছে একচুয়ালি কি বিক্রি করার সময় মই ঘুরি যাব মানুষ আছে মানুষ ঘুরি যাব লড়া আছে ভাঙা সিঙা হিসাবে বিক্রি করেছে কোনো মানে সেই হত আপনার কি হল বিক্রি করা ভাঙা সিঙা হিসাবে বিক্রি করা ইয়ার বাদে এটা স্থানীয় রাইজে অভিযোগ করেছে ইয়ার খেলা গাড়িও বিক্রি করেছে টায়ার গাড়ি এটা বিক্রি করেছে খেলা গাড়িটো মই গম নাপাওঁ একচুৱেলি মই এইবিলাক অজ্ঞতা মোক কালি জানো ভাঙা চিঙা লোহাত চাইকেল কেইখন মান আছে সেইকেইখন বিক্ৰী কৰিছে সেইটোৱে এইখন ৰণিকাটা ৰেঞ্জৰ অন্তৰ্গত বিভিন্ন অঞ্চলসমূহ যেনিবা বহুত চ'ৰ্চ আছে নেচাৰেল চ'ৰ্চ বা হয় হয় রক্ষণাবেক্ষণ সঁচাকৈ হয় এইটো আপোনালোকে ভাল এটা কুৱেশ্যন কৰিছে ভাল লাগিছে মোৰ একচুৱেলি রক্ষণাবেক্ষণ কৰিব গ'লে অকল ডিপাৰ্টমেণ্টে রক্ষণাবেক্ষণ কৰিব নোৱাৰিব যদি সব মানুহৰ যদি সহযোগিতা থাকে সেইটো সেই সহযোগিতাৰ ফলতহে মানে আমাৰ জংগলখন বাচি থাকিব লগতে আমাৰ যিখন চিৰাং আৰৱ হয় এইটো বহুত খেলি আমি যদি এইখন নেশ্যনেল পাৰ্ক কৰিব পাৰোঁ ৱাইল্ড লাইফ কৰিব পাৰোঁ আমাৰ লগতে বাকী যিখিনি স্থানীয় মানুহ আছে তেওঁলোকৰ খুব এটা ভাল এটা সহযোগ যিখন আমাৰ ওচৰতে ৰাইমনা নেশ্যনেল পাৰ্ক হ'ল এতিয়া এটা 422 স্কোয়ার কিলোমিটার ৰাইমনা নেশ্যনেল পাৰ্ক তাৰ লগতে কি হৈছে মানুহখিনি এটা ইনকাম চ'ৰ্চ এটা পাইছে আমাৰ এইখনো যদি এখন নেশ্যনেল পাৰ্ক হয় বা ৱাইল্ড লাইফ চ'ৰ্চ হয় সেইটো খুবেই ভাল এটা মানে পদক্ষেপ হ'ব আৰু ধন্যবাদ।